নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন চৰ্চৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ চিবিএছ ব'ৰ্ডৰ তৰফৰ পৰা ঘোষণা কৰিছে যে অহা বছৰে পৰা অৰ্থাৎ দুহেজাৰ ছাব্বিছ চনৰ পৰা অসমত আৰু মেট্ৰিক পৰীক্ষা নহয়নে এইটো চিবিএছই ব'ৰ্ডৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে এতিয়া মেট্ৰিক পৰীক্ষাৰ এটা সুকীয়া মাদকতা নাইনে বাৰু মেট্ৰিক পৰীক্ষা বুলি ক'লে এটা বিশেষ ফূৰ্তি যেন অনুভৱ নহয়নে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট যিদিনাখন ঘোষণা কৰে সেইদিনাখন গোটেই অসমত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি নহয়নে বাৰু তো এই মেট্ৰিক পৰীক্ষাটো বুলি ক'লেই এটা বেলেগ কিবা এটা বস্তু যেনেকৈ নেকি ক্লাছ এইটৰ পৰীক্ষা হয় যেনেকৈ নেকি নাইনৰ পৰীক্ষা হয় ফাৰ্ষ্ট ইয়েৰ পৰীক্ষা হয় এই পৰীক্ষাবিলাকত উত্তীৰ্ণ হোৱা ল'ৰা ছোৱালীবিলাকক বা সেই সময়ত ৰিজাল্ট দিয়াৰ সময়ত যিটো ফূৰ্তি ফাৰ্তা কৰা হয় তাতকৈ হাজাৰ গুণ বেছি ফূৰ্তি ফাৰ্তা কৰে মেট্ৰিক পৰীক্ষাত মেট্রিক পরীক্ষা যদি কোনো এখন গাঁদ এজন লড়াই ভালদরে পাস করে গোটে গাঁওখান মানুষই হেপি হয়ে থাকে গোটে গাঁওনতে পার্টি চলি থাকে আপনার ফলে হয় না নয় এনেকা ধরনের কমেন্ট এটা করে জানাব এটা সেই মেট্রিক পরীক্ষা নাইকিয়া কৈছে এতিয়া সেই মেট্রিক পরীক্ষা উঠাই দিব দু হাজার ছাব্বিশ সনেরপর তো বন্ধু বান্ধবী সকল কি প্রক্রিয়ায় পরীক্ষা আয়োজন করা হব দু হাজার ছাব্বিশ সনেরপর যদি হে মেট্রিক পরীক্ষা উঠাই দিয়ে ত' মই আজি আপোনালোকক তাৰ ওপৰতে জনাম তো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব মই শ্ৰীপাণজিৎ গগৈ আপোনালোকে চাই আছে আপোন শ্বৰ্টছ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ খবৰবিলাক নিদিওঁ এই চেনেলটোত পাই থাকিবৰ কাৰণে আমি যেতিয়া পঢ়ি আছিলোঁ আমি পঢ়ি থকাৰ সময়ত কিছুমান নিয়ম বেলেগ আছিলে আজিৰ তুলনাত আমি পঢ়ি থকা সময়ৰ কিছুমান নিয়ম বেলেগ আছিলে আমি পঢ়ি থাকোঁতে ইউনিট টেষ্ট পৰীক্ষা অনুষ্ঠিত কৰিছিলে পঁচিছ নম্বৰৰ পঁচিছ নম্বৰৰকৈ চাৰিটা ইউনিট টেষ্ট পৰীক্ষা আয়োজন কৰে গোটেই বছৰটোত মানে ট'টেল এশ নম্বৰৰ পৰীক্ষা আয়োজন কৰে আৰু তাৰ লগে লগে এটা ছমহীয়া পৰীক্ষা আছিলে আৰু এটা বছৰেকীয়া পৰীক্ষা আছিলে আৰু আজিকালি ক'বলৈ গ'লে ইউনিট টেষ্ট ছমহীয়া বছৰেকীয়া এই দুয়োটা পৰীক্ষাৰ বৰ বিশেষ একো মানে হেৰি নাই পাৰ্থক্য নাই আজিকালি সববিলাক পৰীক্ষা একেই হৈ পৰিলে আজিকালি বছৰেকত চাৰিটা কেইটা পৰীক্ষা পাতে আৰু গোটেইকেইটা পৰীক্ষাত যিমানখিনি নাম্বাৰ পায় গোটেই নাম্বাৰখিনি মিলাই তেওঁলোকক কি কৰা হয় তেওঁলোকৰ মাৰ্ক দিয়া হয় আমি পঢ়ি থাকোঁতে ইউনিট টেষ্ট বেলেগকৈ পাতে ছমহীয়া পৰীক্ষা বেলেগকৈ পাতে বছৰেকীয়া পৰীক্ষা বেলেগকৈ পাতে তো এনেকুৱা আছিলে কিন্তু এতিয়া একেই হৈ পেলালে এতিয়া পৰীক্ষাৰ ছিষ্টেমবিলাক এতিয়া ক্লাছৰ ছিষ্টেমবিলাক সলনি কৰি পেলাইছে এতিয়া যিহেতু এতিয়া মেট্ৰিক পৰীক্ষাটো চি বি এছ ই ব'ৰ্ডৰ তৰফৰ পৰা আয়োজন কৰা হয় ত' চি বি এছ ই ব'ৰ্ডে জনাইছে যে মেট্ৰিক পৰীক্ষাটো অহা বছৰে পৰা মেট্ৰিক হৈয়ে নাথাকিব অহা বছৰে পৰা বছৰেকত দুটাকৈ পৰীক্ষা আয়োজন কৰা হ'ব দশম শ্ৰেণীত পঢ়ি থকা সকলৰ বাবে যেনেকৈ নেকি নাইনত এইটত ছেভেনত ছিক্সত ফাইভত ফ'ৰ থ্ৰী টু ওৱানত যেনেকৈ নেকি বছৰেকত দুটা পৰীক্ষা আয়োজন কৰে ছমহীয়া আৰু বছৰ বছৰেকীয়া ঠিক তেনেকৈ এতিয়াৰে পৰা দশম শ্ৰেণীটো তেওঁলোকক ছমহীয়া আৰু বছৰেকীয়া হিচাপত দুটাকৈ পৰীক্ষা আয়োজিত কৰা হ'ব বুলি জনাইছে মেট্ৰিক পৰীক্ষাৰ নিচিনাকৈ আয়োজন নকৰে দুটাকৈ পৰীক্ষা আয়োজিত কৰা হ'ব আৰু সেই দুয়োটা পৰীক্ষাৰ মাৰ্কছ মিলাই তেওঁলোকক দশম শ্ৰেণী উত্তীৰ্ণ কৰাই দিয়া হ'ব মেট্ৰিক বুলি নাথাকিব দশম শ্ৰেণীৰ উত্তীৰ্ণ বুলি থাকিব ত' ইয়াৰ ফলত চিবিএছই ব'ৰ্ডৰ পৰা কোৱা অনুসৰি ল'ৰা ছোৱালীবিলাকৰ মগজুৰ প্ৰেছাৰটো কমিব ল'ৰা ছোৱালীবিলাকে অকণমান পৰীক্ষাৰ ওপৰত পৰীক্ষাক লৈ যিটো ছিৰিয়াছনেছ তেওঁলোকৰ থাকে বা এটা প্ৰেছাৰ থাকে গোটেই বছৰটোৰ ত' সেই প্ৰেছাৰটো তেওঁলোকৰ মগজুত নাথাকিব ইয়াৰ ফলত ল'ৰা ছোৱালীবিলাকে পূৰা খুব আনন্দ মনেৰে পৰীক্ষাটো দিব পাৰিব বুলি জনাইছে এতিয়া আপোনালোকে কমেণ্ট এটা কৰি জনাওক যে পূৰ্বৰ মেট্ৰিকৰ ছিষ্টেমটোৱেই ভাল আছিলে নে নতুন ছিষ্টেমটো ভাল আছিলে মইতো প্ৰায় হাণ্ড্ৰেড পাৰ্চেণ্ট এগ্ৰী কৰিম পূৰ্বৰ নিয়মটোৱেই ভাল আছিলে এতিয়াৰ নিয়মৰ তুলনাত হয় অকণমান ভয় লাগে অকণমান বিশেষ কিবা এটা যেন লাগে কিন্তু সেইটো এটা আনন্দ বেলেগ সেইটোৰ এটা যেতিয়া পাছ কৰিব পাছ কৰাৰ সময়ত যেতিয়া ফলাফল ভালকৈ ওলাব তো তাৰে আনন্দ এটা বেলেগ তো আপোনালোকে কি ক'ব এই সন্দৰ্ভত কমেণ্ট এটা কৰি জনাব ত' আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে খবৰটো জানে কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ তাৰপিছত লগ পৰখা উলিয়াই ভাবিছোঁ ধন্যবাদ জয়